নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভাল চাগে। জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা থাকিল। আপোনালোকে জন্মাষ্টমী পাতিলেনে বাৰু? কেনেদৰে পাতিলে জনাবচোন। মই এনেদৰে সৰু সুৰাকৈ এটা নিয়ম কৰিলোঁ, এয়া আমাৰ গাগু, তাৰে ফটো কেইখনমান দেখাইছোঁ আপোনালোকক। এয়া দেখিলে আমাৰ গাগুৱে এনেদৰে প্ৰাৰ্থনা কৰিলে আৰু আপোনালোকেও জনাব কেনেদৰে পাতিলে। আজি আপোনালোকৰ ফালে বতৰ কেনেকুৱা? আমাৰ ফালে ৰাতিপুৱা ইমান ৰ'দ দিলে, তাৰপিছতে হঠাতে বৰষুণ আহিলে। চাওকচোন, বতৰটো ইমান ধুনীয়া হৈ আছিলে, তাৰপিছতে ক'ৰপৰানো বৰষুণ আহিলে, বতৰটো কিবা হৈ গ'ল আৰু। যদি মোৰ এই চেনেলটো চাই আপোনালোকে ভাল পাইছে, তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। এই আছক, আজিলৈ আহোঁ তেতিয়াহ'লে, বাই, ধন্যবাদ।